চান্দা সংগ্ৰহকাৰীলৈ মুখ্যমন্ত্ৰীৰ স্পষ্ট নিৰ্দেশ। 2000 টকাৰ ওপৰত নগদ ল'ব নোৱাৰিব ধন। 2000ৰ অধিক টকা ল'লে ল'ব লাগিব চেকত। 2000 টকাৰ ওপৰত হ'লে চেকত ল'ব লাগিব, এইটো ভাৰতবৰ্ষৰ নিয়ম। চান্দা সংগ্ৰহৰ বিষয়টোৱে চৰ্চা লাভ কৰাৰ সময়তে এই বিষয়টোক লৈ কঠোৰ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। চান্দা সংগ্ৰহকাৰীয়ে মানিব লাগিব দেশৰ নিৰ্বাচন আয়োগৰ নিৰ্দেশ। আয়োগৰ নিৰ্দেশ অমান্য কৰিলে গ্ৰহণ কৰিব ব্যৱস্থা। মই ৰখাম নৰখাম তেওঁকতো ইলেকশ্যন কমিশ্যনে সুধিবই যে চান্দাটো চেকত লৈছে নে কেছত লৈছে। চেকত ল'লে কোনো অসুবিধা নাই, কেছত ল'লে 2000 টকাৰ তলত ল'ব লাগিব। কিন্তু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশক প্ৰত্যাহ্বান জনাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ঘোষণা, মই চান্দা লৈছিলো, চান্দা লৈ আছো আৰু ভৱিষ্যতেও ল'ম। মই সূৰ্যৰ পোহৰত কৈ আছো, সূৰ্যৰ পোহৰত ভৰ দুপৰীয়া ৰ'দত মই কৈ আছো, অসমৰ যিকোনো মানুহে যদি কংগ্ৰেছ দলক ডনেশ্যন দিয়ে মই ল'ম আৰু মই ৰাইজক হিচাপ দিম, মই ডনেশ্যন লৈছো। শেহতীয়া মাৰ্চ মাহত 80 লাখ টকাৰ চান্দা সংগ্ৰহ কৰাৰ কথা নিজ মুখে স্বীকাৰ কৰিলে কংগ্ৰেছৰ নেতাগৰাকীয়ে। মই যোৱা মাহতো 80 লাখ টকা চান্দা লৈছো। কংগ্ৰেছে সংগ্ৰহ কৰা এই বৃহৎ পৰিমাণৰ ধনক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক মুকলিকৈ প্ৰত্যাহ্বান জনাই প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে ক'লে, পাৰে যদি কংগ্ৰেছে সংগ্ৰহ কৰা চান্দাৰ তদন্ত ঘোষণা কৰক মুখ্যমন্ত্ৰীয়ে। CBI ইডিৰ জৰিয়তে তদন্তৰ আহ্বান ভূপেন বৰাৰ। মই মুখ্যমন্ত্ৰীকো আহ্বান জনাইছোঁ, আপোনাৰ যদি দম আছে ইডি CBI লগাই দিয়ক, মই চান্দা লৈ আছোঁ আৰু মই চান্দা লৈ থাকিম। অসমৰ সকলো ব্যক্তিয়ে কংগ্ৰেছ দলক চান্দা দিব। এতিয়া ইফালে চান্দা প্ৰসংগৰ সমান্তৰালকৈ ৰাজ্যত এতিয়া চৰ্চিত হৈ আছে কংগ্ৰেছৰ টিকটৰ নামত ধনৰ লেনদেনৰ প্ৰসংগ। এদিন পূৰ্বে কংগ্ৰেছ নেতা ৰমেন বৰঠাকুৰেও আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিছিল টিকটৰ বাবদ ধন দিয়াৰ চাঞ্চল্যকৰ মন্তব্য। এতিয়া মাণ্ডা মানুহক বাদ দি তুমি মীৰা বৰঠাকুৰক আনিবা, মীৰা ৰঞ্জিত মহন্তক আনিবা, তুমি আমুক আনিবা, চব নতুন মানুহ দি দলত পুৰস্কাৰ দি দিব, কংগ্ৰেছটো কেনেকৈ ভৱিষ্যত পাল? অজিত ভূঞা মতে বোকাখাত দিব, মঞ্জিত মহন্ত চিট দিব, কেনেকুৱা কথা? মইতো কৈছোঁ যোৱাবাৰো মই 50 লাখ দিছিলোঁ, তেওঁলোক ভাল পাওঁ কাৰণে দিছিলোঁ, মইতো বনিয়া নহয় না, চকুত দিলে ৰেজিগনেশ্যন হ'ব, চকুত দিলে ৰেজিগনেশ্যন হ'ব, চকুত চিকা নহয়, চকুতো আগতেও দিছিলে। কংগ্ৰেছ নেতা ৰমেন বৰঠাকুৰে টিকটৰ বাবদ ধন প্ৰদান কৰা বিষয়টো এক প্ৰকাৰ স্বীকাৰ কৰিও ভূপেন বৰাই আখ্যা দিলে সেয়া চান্দা আছিল বুলি। মই টকা দিলো, লম, মই সূৰ্যৰ পোহৰত কৈ আছো, সূৰ্যৰ পোহৰত ভৰ দুপৰীয়া ৰ'দত মই কৈ আছো, অসমৰ যিকোনো মানুহে যদি কংগ্ৰেছ দলক ডনেশ্যন দিয়ে মই ল'ম। আনহাতে টিকটৰ বাবদ ধনৰ লেনদেনৰ বিষয় উত্থাপন কৰা দুলু আহমেদক আক্ৰমণ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন ছিকদাৰৰ। ক্লাছহীন ব্যক্তিয়ে কৰা মন্তব্যত সময় অপচয় নকৰে কাৰ্যকৰী সভাপতিগৰাকীয়ে। ক্লাছ নোহোৱা ব্যক্তিৰ কথা লৈ মই কৈছোঁ আমি সময় অপচয় নকৰোঁ, এইবিলাক অসমৰ ৰাইজে জানে কাৰ কি চৰিত্ৰ। পিছে ধনৰ লেনদেনক কংগ্ৰেছে যিমানেই নচ্ছাত কৰিলেও টিকটৰ নামত যে কংগ্ৰেছত মুকলি বজাৰ বহে সেই কথা পুনৰবাৰ দাবী কৰিছে বিজেপিক সমৰ্থন কৰা কংগ্ৰেছী বিধায়ক কমলাক্ষদেৱ পুৰকায়স্থয়ো। পিছে শাসক বিৰোধীৰ এনে বাকযুদ্ধৰ মাজত প্ৰদেশ কংগ্ৰেছে সংগ্ৰহ কৰা চান্দাৰ হিচাপ হ'বনে? সঁচাকৈ মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰে নিৰ্বাচন আয়োগৰ নীতি নিৰ্দেশ মানিছেনে কংগ্ৰেছে? যদি মনা নাই তেন্তে কি ল'ব এতিয়া ব্যৱস্থা? বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।